ফ্ৰেণ্ডছ, মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ মোৰ এই জবা ফুলডালৰ বিষয়ে। এয়া চাওক, মোৰ পিংক কালাৰৰ জবা ফুল কি ধুনীয়াকৈ ফুলিছে। ফ্ৰেণ্ডছ, জবা ফুল এনে এবিধ ফুল যি আমাক গোটেই বছৰ ফুল দি থাকে। ইয়াৰ গৰমৰ দিনত ফুলবিলাক অলপ ডাঙৰ হয় বেছি ঠাণ্ডা দিনৰ তুলনাত, কিন্তু ঠাণ্ডা দিনতো ফুলে। অলপ সৰু হয় ফুলবিলাক, কিন্তু ফুলি থাকে গোটেই বছৰ। ইয়াক আমাক ফুল দি থাকে। যেতিয়া ঠাণ্ডা দিন হয় তেতিয়া ইয়াৰ পানীটো অলপ বেছিকৈ, পানীৰ কথা বেছিকৈ মানে চাই ল'ব লাগে, তেতিয়া ই সমানে ফুল দিব। বহু ঠাইত ইয়াক ছামাৰ প্লেণ্ট বুলি কোৱা হয়, কাৰণ গৰমৰ দিনতহে ই ফুল দিয়ে। কিন্তু আমাৰ অসমৰ জলবায়ুৰ কাৰণে নেকি ই আমাক গোটেই বছৰ ফুল দি দিয়ে। মোৰ যিমানকেইডাল ফুল আছে এই গোটেইকেইডালে ঠাণ্ডাতো ফুলে। আৰু আমি যদি ইয়াক মাটিত লগাওঁ তেতিয়াতো গছটো ডাঙৰ হয়, গছডালো ডাঙৰ হয়, তেতিয়া আমাক বহুত ফুল দি দিয়ে। আৰু যদি আমি টাবত লগাওঁ ইয়াক, তেতিয়াও ফুল দিয়ে। অকল পানীটোৰ কথা মনত ৰাখিব লাগে। আৰু যিহেতু আমি টাবত লগাইছোঁ, ইয়াক অলপ সাৰৰ কথাও মনত ৰাখিব লাগে। সাৰটোও ঠিকমতে দি থাকিলে ই আমাক গোটেই বছৰ ধুনীয়া ফুল দি দিয়ে। আৰু ছামাৰতো দিয়ে। জবা ফুল আমি কাটিঙৰ পৰাই লগাওঁ। এইটো মই কাটিঙৰ পৰাই লগাইছোঁ। কাটিং আমি বেলেগ বেলেগ ধৰণে কৰিব পাৰোঁ। পানীত লগাইও কৰিব পাৰোঁ আৰু মাটিত ৰুইও কৰিব পাৰোঁ। মই তেনেকৈ দুই ধৰণে কৰোঁ। পানীত কাটিংটো পানীতে, ৰুটিং প্ৰচেছটো কৰি তাৰপিছত মাটিত লগাওঁ। আৰু কিছুমান মাটিত দি প্ৰথমৰ পৰা মাটিতে ৰুই লগাই দিওঁ এনেকৈ। এতিয়া আহিছোঁ ইয়াৰ মাটি লৈ। এয়া চাওক, ইয়াক মই এনেকৈ মাটি দি দিছোঁ টাবত। ইয়াক যেতিয়া মই ৰিপৰ্টিং কৰিছিলোঁ, ই আচলতে 1.5 বছৰমান পুৰণি গছ। ইয়াক মই ঠিক 2 মাহমান আগতে ৰিপৰ্টিং কৰিছোঁ। আৰু যেতিয়া মই ৰিপৰ্টিং কৰিছোঁ, ইয়াক মই মাটি লৈছোঁ এনেকৈ, বালি, মাটি আৰু কম্প'ষ্ট ঠিক 3 ভাগ কৰি লৈছোঁ। বালিটো ড্ৰেইনেজৰ কাৰণে ল'বই লাগিব, সেইকাৰণে বালি লৈ লৈছোঁ। আৰু এভাগ 3 ভাগৰ এভাগ মাটি লৈছোঁ, আৰু এভাগ কম্প'ষ্ট আৰু এভাগ বালি, এনেকৈ মিলাই পেলাই লৈ লৈছোঁ। ইয়াত মই প্ৰথমবাৰৰ কাৰণে এই গছজোপাত মই জবা ফুলত সাধাৰণতে ভাৰ্মি কম্প'ষ্ট এতিয়ালৈকে ইউজ কৰা নাই, কিন্তু এই জোপাতহে ইউজ কৰিছোঁ। 2 মুঠিমান ভাৰ্মি কম্প'ষ্ট ইউজ কৰিছোঁ আৰু ভালেই ফল দেখিবলৈ পাইছোঁ। তেনেকৈ এই মাটিটো মই প্ৰস্তুত কৰিছিলোঁ। আৰু ইয়াক মই সদায় পানী দি দিওঁ, কাৰণ মাটিটো যিহেতু মইষ্ট থাকিব লাগিব। আমি টাবত ৰোৱা ফুলবিলাকৰ মাটিটো যদি শুকাই যায়, তেতিয়াহ'লে গছডালৰ গ্ৰ'থটো ভাল নহয়। সেইকাৰণে ইয়াক মইষ্ট ৰাখিলে গ্ৰ'থটো ঠিকেই থাকে। সেইকাৰণে মই ইয়াক যেতিয়া এই গছজোপাৰ পানী দৈনিক দিওঁ। যদি বেছি ৰ'দ দি দিয়ে, তেতিয়াহ'লে ইয়াক ৰাতিপুৱা কেতিয়াবা দিবলগীয়া হয়। এনে সাধাৰণতে মই সন্ধিয়াই পানী দি দিওঁ। আৰু এতিয়া মই যিহেতু এই 2 মাহত মই তেনেকৈ সাৰ দিয়া নাই, আৰু এতিয়াতো বৰষুণ পৰিবলৈ আৰম্ভ কৰিলে, গতিকে এতিয়া মই সাৰ দিব লাগিব। মই সাধাৰণতে লিকুইডেই বেছি ইউজ কৰোঁ। লিকুইড সাৰ, পিঁয়াজৰ বাকলিৰ পানী, তাৰপিছত কলৰ বাকলিৰ যিটো পানী, তেনেকৈ মই দি দিওঁ এইবিলাক। আৰু মাজে মাজে গোবৰ দি দিওঁ। আৰু এটা আপুনি দিব পাৰে চাহপাতৰ গুড়ি। চাহপাতৰ গুড়িটো বহুত ভাল, ফুলৰ কালাৰবিলাকো ইয়াত ভাল হৈ যায় চাহপাতৰ গুড়ি দি দিলে। তেনেকৈ দিব পাৰে। আৰু হিবিস্কাছক জবা ফুলক বহুত ৰ'দ লাগে। এই ৰ'দতহে ভাল হয়, ছাত ভাল নহয় সিমান। সেইকাৰণে আমি ইয়াক যিমান পাৰোঁ ৰ'দত ৰাখিব লাগে। ৰ'দত ৰাখিলে ইয়াৰ গ্ৰ'থ ভাল হয়, ভাল ফুল দি দিয়ে। তেনেকৈ ইয়াত ৰাখিব পাৰি। আৰু তেনেকৈ আপোনালোকে অন্য গছৰ দৰে ইয়াক ৰিচ চইলৰ দৰকাৰ নাই, গতিকে আমি এই ধৰণে ইয়াক ৰাখিব পাৰোঁ। মোৰ আৰু 2-3 বিধ আছে জবা ফুল। এবিধ বগা, এবিধ টিকটিকীয়া ৰঙা, এইটোতো পিংক, আৰু এবিধ আছে য'ত ডাবল পাহি, আৰু মাজৰ এই
এই যেটো ফুলৰ এনেকুৱা থাকে এই বস্তুটো নাই তেনেকুৱা এবিধৰ আছে ৰঙা আৰু বগাটোৰ মই আপোনালোকক আগতে ভিডিও এটা কৰিছিলো আপোনালোকৰ কাৰণে আগতে এটা ভিডিও কৰিছিলো এইটোত মই ৰঙা আৰু বগাটো দেখুৱাইছিলো আজি মই ইয়াত নেদেখুৱালো ইয়াত অকল পিংক কালাৰটো দেখুৱালো ফ্ৰেন্ডছ আপোনালোকে এনেকৈ জবা ফুলটো চাবচোন নিশ্চয় আপোনালোকৰো এনেকুৱা ভাল ফুল দি দিব আৰু মানে এই গছজোপাত পানীটো মানে ঠাণ্ডা দিন আহিলে পুৰাকে যতন লৈ ল'ব লাগিব নহলে ঠাণ্ডা দিনত যদি আমি ভালকে যতন নলওঁ তেতিয়া গৰম দিনত ফুলিবলৈ ইয়াৰ বহুত কষ্ট হৈ যাব তেনেকৈ ফ্ৰেন্ডছ যদি মোৰ এই ভিডিওটো ভাল লাগে তেতিয়াহলে লাইক কৰিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি সাবস্ক্ৰিপশন কৰা নাই তেতিয়াহলে